আমি ওচৰৰে মানুহ আৰু এই যিটো প্ৰজেক্ট হৈছে এইটোত মানে বহুতখিনি অসুবিধা দেখিছোঁ। যেনেকৈ কামখিনি হৈ উঠিব লাগে তেনেকৈ হৈ উঠা নাই আৰু ইয়াত বিসংগতি ৱাল দেখিছে, ৱাল মানে ভাগি পৰিছে। এই যি নিৰ্মাণ কাৰ্য কৰিছে ই সঠিকভাৱে কৰা নাই, সঠিকভাৱে বস্তু যোগান ধৰি ইয়াত ব্যৱহাৰ কৰা নাই, সেইটো কাৰণতে এনে ব্যৱস্থা হৈছে। ইয়াত মানে ঠিকাদাৰে অলপ গাফিলতি কৰি কম খৰচত বস্তুটো উলিয়াবৰ কাৰণে এনেকুৱা কৰাৰ কাৰণেই হৈছে বুলি আমি ধাৰণা কৰিছোঁ। সংগতি যথেষ্ট হৈছে। আপোনাৰ আজি এসপ্তাহমানৰ আগত এই ৱালখন পৰি গৈছে, প্ৰায় 10 ইঞ্চিমান বহলৰ ৱালখন পৰি গৈছে। গতিকে তলৰ গাইডলাইনটো মানে সম্পূৰ্ণ পিনটো ভালকৈ মৰা নাই, আৰু ইপিনে আপোনাৰ তলত যিটো জালি গাঁথনি দিব লাগে সেইখিনি দিয়া নাই, ৰড চড এইবোৰ ফচোৱা নাই। আমাৰ ইয়াত এই ওচৰতে এটা ৱাটাৰ ছাপ্লাই আহিছিলে, ৱাটাৰ ছাপ্লাইটো কোনো কাম হোৱা নাই। দেখিছোঁ আমি বহুত দুৰ্নীতি হৈছে, মানে ইয়াত গাঁও ৱাল যিখিনি মাৰিছিলে তললৈ খুব এফুটমান মাৰিছে, তাৰপিছত লগতে ৱালৰ কোনো ভালকৈ কৰা নাই, আৰু চেন কেবল যিটো মাৰিছে একেবাৰে বালি আৰু মাটি মিক্স আছে, মানে বালিখিনিৰ লগত শিলখিনিৰ লগত গোটেই মাটি মিক্স। আৰু মই প্ৰতিদিনে চাবলৈ আহোঁ, আৰু আপোনালোকে এই বিল্ডিংটো দেখিব, সম্পূৰ্ণ কাম হোৱাৰ লগে লগে এই বিল্ডিংটো এক ছাদ ভূমিকম্প আহি যোৱাৰ লগে লগে পৰি যাব। ৱালটো কোনো ফাউণ্ডেশ্যনটো ভালকৈ দিয়া নাছিলে, তলত কোনো ৰদ দিয়া নাই, কোনো একো দিয়াই নাই, ওপৰত অকল ৰদ দি পেলাই থৈ দিলে, সেইটো কাৰণে মানে খহি যোৱা খহি গ'ল মানে সেইটো কাৰণে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।